প্ৰিয় নায়ক প্ৰয়াত অটল বিহাৰী বাজপেয়ী দেৱলৈ এটি কবিতাৰে শ্ৰদ্ধাঞ্জলি যাচিলোঁ। কবিতাৰ শিৰোনাম মই জীয়াই আছো। কবি ৰূপক মজুমদাৰ, আবৃত্তিকাৰ অমৃত ৰাজ। বন্ধু, তুমি নাকান্দিবা মোৰ মহাপ্ৰয়াণত। মই জীয়াই আছো আৰু জীয়াই থাকিম চিৰদিনলৈ, যেতিয়ালৈকে গংগা ব্ৰহ্মপুত্ৰৰ জলধাৰাই মোৰ দেশক জীপাল কৰি ৰাখিব। মোৰ দেশৰ মানুহে জয় হিন্দ ধ্বনিৰে আকাশ পতা মুখৰিত কৰিব আৰু মোৰ দেশৰ মানুহে কাঞ্চনজংঘাৰ সুউচ্চ শিখৰত উৰাব বিজয়ৰ ধ্বজা। বন্ধু, মই জীয়াই আছো তোমাৰ উশাহ নিশাহত, হৃদয়ৰ প্ৰতিটো স্পন্দনত আৰু মোৰ দেশৰ মাটিৰ প্ৰতিটো ধূলি বালি কণিকা। জানা বন্ধু, মইতো নায়ক নাছিলো, মহানায়কো হ'ব খোজা নাছিলো, মাথো হ'ব বিচাৰিছিলো এজন মানুহ, সঁচা মানুহ। আইক ভাল পোৱাৰ বাবে তোমাৰ অন্তৰত সোমালো। পশ্চিমৰ পৰা পূবলৈ, দক্ষিণৰ পৰা উত্তৰলৈ দিব বিচাৰিছিলো সকলোকে মৰম। বিচাৰিছিলো সমতা, একেই উদাৰতা। সুখে দুখে হাতে হাত ধৰি দিলো মন্ত্ৰ একতাৰ, সমস্যা সমাধানৰ। সেয়েহে বন্ধু, মই জীয়াই আছো। ৰাজনীতিৰ পথাৰতো বিবেকৰ দংশনত দংশিত হৈ মইতো লগোৱা নাই মোৰ শৰীৰত কদৰ্য পংকিলৰ চেকা। লৈ গলো আইক মই বিশ্ব দৰবাৰলৈ, ৰাষ্ট্ৰসংঘৰ স্বৰ্ণ জয়ন্তীলৈ, আই তোমাৰ সুৰীয়া ভাষাত। বন্ধু, মই জীয়াই আছো, জীয়াই থাকিম তোমাৰ মাজত চিৰ।